ভাল পোৱা আৰু বেয়া পোৱাৰ মাজত এডাল সামান্য পাতল ৰেখা থাকে, আৰু সেই ৰেখাডাল কেতিয়া মুচ খাই যায় কোনো গম নাপায়। কিন্তু এটা কথাত মই তোমাক বেয়া পাইছো ৰাগিনী, তেওঁ তোমালোকৰ জেঠাই হয় বুলি মোক আগতে কিয় কোৱা নাছিলা? আৰু শিৱসাগৰ মেইন টাউনৰ পৰা 3 ঘণ্টাৰ জেগাত 1 ঘণ্টাতে আহি পাব। কথা এটা কওঁ, লাভ নাই, কানত ইয়াৰডপ লগাই আছে। মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।